संसार एकछिन दुईछिन रौ बुढिया एकछिन दुईछिन रौ बुढिया जन बजे खोजे बयबो माव हे जोरे जोरे हैया मैगले बले हैया हैया हे जोरे जोरे हैया कौशिनि बले हैया हैया উদ্যোগ বান কমিটি বলে আমার নাম আবার আছে আর ইয়াত ভারত স্বাধীন হওয়ার 75 বছর পার হয়ে গেল তথাপিও সরকার বিষয়ে ইয়াত কোনো সুবিধা বা হেরি করে দেওয়া নাই ইয়াত আমার জনসংখ্যা হিসাবত 800 ঘর মানুষ আছে 800 ঘর মানুষের জনসংখ্যা হিসাবত ধরলেও 12,000-13,000 মানুষ হয়ে আর এই পানি ইমান রাইজক লই আমি গোল্ডার বা গছর ঠানি কাটি ফেলে আমি ছানি বান্ধি পানি নিয়ে রাইজক দিব লাগে ইয়ার কারণে খেতি পথারত ধান সিঁচিবর সময় হয়েছে ধান সিঁচিবৰ কাৰণে পানী পথাৰত লাগে গৰু ছাগল ইত্যাদি কৰি গোটেইখিনি কাৰণতে ইয়াত নদীৰ পানী আমাক ব্যৱহাৰ কৰিব লাগে কাৰণ ইয়াত বেলেগ সুবিধা পানীৰ বাবে পানী যোগান ক্ষেত্ৰতো পানীৰ বেলেগ সুবিধা ইয়াত নাই আৰু চৰকাৰক কি কম বহুত অনুৰোধ কৰা গৈছে বহুত আবেদন কৰিলোঁ বহুতবাৰ হেৰি কৰিলোঁ মন্ত্ৰী আহিল মন্ত্ৰী আহি পেলাই হ'ব বুলি কয় কিন্তু কোনোভাৱে চৰকাৰীভাৱে বা BTC চৰকাৰে হওক বা অসম চৰকাৰৰ ফালৰ পৰা কোনো সাহাৰ্য থাকিলে বৰ্তমান পোৱা নাই মুঠতে ভাৰত স্বাধীন হোৱাৰ পৰাই এই এই চিষ্টেমতে মানে ৰাইজক লগত লৈ আনি গোল্ডাৰ যিটো কমিটিৰ পইচা ঘৰে প্ৰতি পইচা উঠাই পেলাই সেই পইচা ঘৰ গিৰি প্ৰতি পইচা উঠাই আমি ৰাইজক কাম কৰি ইয়াত ৰাইজক পানী যোগান ধৰি আছোঁ কিমানকৈ বুলি ক'লোঁ বিঘা হিচাপত বিঘাত 50 টকা কেতিয়াবা সময়াপক্ষে 100 টকা উঠাব লগা হয় আৰু ইয়াতে আজি ধান 60-70 বছৰ হৈ গ'ল আমাৰ ইয়াতে বয়স গতিকে এতিয়া আমাৰ ৰাইজে কোনো এটা সুবিধা পোৱা নাই কাৰণ কিয় আমাৰ চৰকাৰে কোনো এটা সাহাৰ্য দিয়াৰ মানে দিশে দেখাই দিয়া নাই সেয়েহে এতিয়া আমি যিবিলাক নিবনুৱা ৰাইজ আমি নিজে লাগি লাগি কৰি আছোঁ আজি অকল ওচৰে দি আজিকো পৰ্যন্ত আমাৰ কোনো উন্নতি এটা দিশ দেখা নাই সেয়েহে এতিয়া আমাক এই ৰাইজক চৰকাৰৰ তৰফৰ পৰা কিবা যদি সহায় সাহাৰ্য আগবঢ়ায় তেতিয়া আমি এই ৰাইজ উপকৃত হ'ব লাগে যি এটা ব্ৰিটিছ চৰকাৰৰ ফালৰ অলপ বান এনকোৱাৰী দিছিল দিছিল যদি কোনো কামতে অহা নাই এতিয়া তথাপিতো তাৰে ওপৰতে যদি আৰু আমাৰ ৰাইজক অলপমান সা সুবিধা দিয়াৰ কাৰণে চৰকাৰৰ পৰা অলপ যদি সাহায্য কৰে তেতিয়া আমাৰ এই ৰাইজে এনেকৈ সদায় যে বান্ধত আহি সপ্তাহত বা মাহত আহি আহি আমি বান বান্ধি চেক ডেম দি দিন কুচি দি পানীটো নিব নালাগিল হয় অলপ আমাক চৰকাৰৰ ফালৰ পৰা আগবঢ়োৱাৰ বাবে আমি সদৌ ৰাইজৰ হৈ আহ্বান জনাইছোঁ চৰকাৰক আৰু লগতে আমাৰ ইয়াতে ৰাইজ 8,000-ৰ ওপৰত আছে ৰাইজ এই ৰাইজখিনিৰ ভৰণ পোষণৰ দায়িত্ব আমি এনেকৈয়ে তাৰমানে তিনি ভিত্তি দিয়ে পৰিচালনা কৰি আছোঁ এইদৰে বান আৰু পিছত আমাৰ পিছত 6টা বান আছে আগত 3টা আছে গতিকে এইটো আমাৰ হ'ল 3 নম্বৰ উত্তৰ কৃষি গ্ৰুপ বান কমিটি গতিকে অলপ সহায় সাহাৰ্যৰ যদি কিবা এটা আগবঢ়ায় আমাৰ এইবিলাক কৰ্ম দেখি চাই চিন্তি ভালকৈ অলপ অধ্যয়ন কৰি লৈ আমাক অলপ সহায় কৰিলে আমি শান্তি পালোঁ হয় দুখীয়া নিচলা ৰাইজ আছে বহুত ইয়াত অলপমান যদি চৰকাৰৰ লগত লাগি ভাগি থকাসকলে আমাক সহায় সাহাৰ্য কৰি দিয়ে তেতিয়া আমি শান্ত ভালো হয় আৰু যদিখন পাগল দিয়া নদী বুলি কয় নিজৰ গাঁঠিত ধনে আমি এতিয়া 2-4 টকা আমাৰ ৰাইজৰ কাম কৰাত ওলাই তাৰমানে শৈতান বিহা হয় এই শৈতানেদি আমি কিবা এটা চলি আছোঁ এই কমিটিখন সেই শৈতানৰ পইচা দি আমি পৰিচালনা কৰি ৰাখি আছোঁ কাৰণ ক'ৰবাত বিঘা হিচাপে
20-30 টকা কই বিঘা তুলি তুলি হলি আমি রাইজৰ কামত আগবাঢ়ি যাব।